আহিছে, তারপরে বিজয়ী আহি আৰু মানুহৰ ছাপোর্টৰ কাৰণে মই আজি এইটো পাবলৈ সক্ষম হৈছোঁ। লগতে মা দেউতাৰ আশীৰ্বাদ আৰু ৰাইজৰ আশীৰ্বাদ আৰু মোক কেনেকৈ আশীৰ্বাদ কৰি যাব, ছাপোর্ট কৰি যাব, যাতে মই আৰু আগুৱাই যাব পাৰোঁ, মোৰ লগত থাকিব। মানুহৰ ছাপোর্টে মেইন ছাপোর্ট হয়। তাত কোন কোন ষ্টেটৰ পৰা বা কৰ মানুহ তাত মানে অসমৰ পৰা আহিছিলে আৰু বাহিৰৰ ইণ্টাৰনেশ্যনেলৰ পৰা আহিছিলে, নামবিলাক নাজানো, আৰু ফৰেনাৰো আছিলে তাত। কি নাম আছিল তোমাৰ যিটো মানে প্ৰতিযোগিতা? নাম আছিল ৰয়েল টিম দিবা ইউনিভাৰ্চ অফ এছিয়া উইনাৰ পাবলৈ মই সক্ষম হৈছোঁ। বৰ্তমান তুমি কি কৰা এনে বেলেগ? মই এনেতো ফেশ্বন হিচাপে মডেলটো বাছি লৈছোঁ আৰু মই পঢ়া-শুনা কৰি আছোঁ, তাৰ লগত ডান্স, ছিংগিং। ভৱিষ্যতত কি হ'ব মন আছে? ভৱিষ্যতত এক্টৰছ হ'ব মন আছে, তাৰ লগতে পঢ়া-শুনাটোও চলাই যাম। কেনেকুৱা অনুভৱ হৈছে বৰ্তমান? বহুত ভাল লাগিছে, যাতে আৰু আগুৱাই যাব পাৰোঁ, আৰু ডাঙৰ হ'ব পাৰোঁ, মানুহে যাতে মোক চিনি পায়, সেইটোৱে মোৰ মেইন। ইয়াৰ পিছত ক'ত আছে আৰু প্ৰতিযোগিতা? ইয়াৰ মুম্বাইৰ পৰা ছিলেকশ্যন হৈছোঁ থাইলেণ্ডত। কি কি পাইছা তুমি তাত? ক্ৰাউন, চাৰ্টিফিকেট, শ্লেচ, আৰু তাৰ পৰা আহি ইনভাইট কৰিছে দিল্লীত। দিল্লীত এৱাৰ্ড হিচাপে এইটো পাইছোঁ, ট্ৰফি আৰু চাৰ্টিফিকেট পাইছোঁ। গাঁওখনৰ কি নাম? কৰ্তিমাৰী। আৰু ভৱিষ্যতত তোমাৰ কি হ'বলৈ মন আছে? এক্ট্ৰেছ। এক্ট্ৰেছ হ'বলৈ মন আছে, ঠিক আছে, ধন্যবাদ থাকিল। হয়, মধুমিতা বাত্ৰাই ইতিমধ্যে ক'লে অসমৰ এগৰাকী যুৱতীয়ে কিন্তু আন্তঃৰাজ্যীয় পৰ্যায়ত যি মডেল শ্ব'ত কিন্তু নাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। বৰ্তমান তেওঁক যি মুম্বাইৰ পৰা এতিয়া ছিলেকশ্যন হৈছে থাইলেণ্ডলৈ যাব, আৰু আমিও আশা কৰোঁ যাতে আগন্তুক দিনত তেওঁৰ ভৱিষ্যত ভাল হওক, এয়াও আমাৰ কামনা।